এই মুহূৰ্তত লৈ আহিছোঁ টপ আসামৰ দৰ্শকসকলৰ বাবে ৰাতিপুৱাৰ বহুকেইটা বিশেষ খবৰ। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰ হৈছে 15 এপ্ৰিলৰ পৰা 15 আগষ্ট অসমৰ বাবে বিপদজনক হ'ব পাৰে। এই 3 মাহ অসমৰ বাবে বিপদজনক। ভয়ংকৰ বানক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই সতৰ্কবাণী। যদি পুনৰ অৰুণাচল আৰু ভূটানত বৰষুণ হয় তেন্তে ভয়ংকৰ বানৰ কবলত পৰিব অসম। জুলাই মাহতো বানপানী হয় অসমত। এক সংবাদমেলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য দিছে। এতিয়া বান পৰিস্থিতি অলপ নিয়ন্ত্ৰণ হৈ আছে ৰাজ্যত। ৰাজ্যত হ্ৰাস পাইছে বান পৰিস্থিতি। পুনৰ ৰাজ্যত বানৰ আশংকা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আজিৰ দ্বিতীয়টো খবৰ হৈছে বানপানীৰ মাজত খোৱা পানী বিচাৰি গৈ সন্ধানহীন হৈ আছে 3গৰাকী কিশোৰী। কাছাৰত সংঘটিত হৈছে এক ভয়ংকৰ নাও দুৰ্ঘটনা আৰু এই নাও দুৰ্ঘটনাটোৰ ফলত 3গৰাকী কিশোৰী সন্ধানহীন হৈ আছে। 3গৰাকী কিশোৰীক লৈ নাৱেৰে খোৱা পানী বিচাৰি গৈছিল এজন যুৱকে। বাঢ়নী পানীৰ প্ৰবল সোঁতত বুৰ গৈছে নাওখন। নাওখন বুৰ যোৱাৰ ফলত চিহৰ বাহৰ কৰাত স্থানীয় লোকে উদ্ধাৰ কৰে যুৱকসহ 2গৰাকী কিশোৰীক আৰু 1গৰাকী কিশোৰী এতিয়ালৈকে সন্ধানহীন হৈ আছে। আজিৰ তৃতীয়টো খবৰ হৈছে বানপীড়িত শিক্ষাৰ্থীলৈ হিমন্ত বিশ্ব শৰ্মাই আৰ্থিক সাহায্য ঘোষণা কৰিছে। 1000 টকাকৈ বানপীড়িত ছাত্ৰ ছাত্ৰীক দিব হিমন্ত চৰকাৰে। ছাত্ৰ ছাত্ৰীৰ তালিকা প্ৰস্তুত কৰিবলৈ উপায়ুক্তক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বানপীড়িত অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ সা সঁজুলি কিনিবলৈ আৰ্থিক সাহাৰ্য হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। কিতাপৰ যোগানো ধৰিব ছাত্ৰ ছাত্ৰীসকলক চৰকাৰে। 15 জুলাইৰ ভিতৰত তালিকা প্ৰস্তুত কৰিবলৈ উপায়ুক্তক নিৰ্দেশ দিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বানপীড়িত শিক্ষয়িত্ৰীলৈ হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ আৰ্থিক সাহায্য। ৰাতিপুৱাৰ আন এটা খবৰ হৈছে চুবুৰীয়া ৰাজ্য মণিপুৰৰ নিনি জিলাত সংঘটিত হৈছে এক ভয়ংকৰ ভূমিস্খলন আৰু এই ভূমিস্খলনত নিহত হৈছে কমেও 7গৰাকী ভাৰতীয় সেনা জোৱান। ভূমিস্খলনৰ পিছত এতিয়াও কমে 20জন লোক সন্ধানহীন হৈ আছে বুলি জানিব পৰা গৈছে। দৰ্শকসকল, জানিব পৰা মতে ৰেলৱে নিৰ্মাণ শিবিৰত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিস্খলনৰ ঘটনা। এই ভয়ংকৰ ভূমিস্খলনৰ সময়ত ৰেলৱে ষ্টেচনৰ ওচৰত নিযোজিত হৈ থকা ভাৰতীয় সেনা জোৱানৰ 107 ৰেজিমেণ্টৰ আৰ্মী জোৱান কেইজন শ্বহীদ হৈছে বুলি জানিব পৰা গৈছে। দৰ্শকসকল, আজিলৈ ইমানে। চাই থাকিব টপ আসাম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।